মই পুৰণা গৰে কথাবিলাকো চাব লাগিব আজমল সাহাবে সাম্প্ৰদায়িক সম্প্ৰীতি নষ্ট কৰিব পৰা মন্তব্য এটা দিয়াৰ কাৰণে অসমৰ বিভিন্ন থানাত গোচৰ হৈছিল তেতিয়া তেওঁলোকে কৈছিল যে সুবিধাৰ বাবে আমি গোটেইখিনি গোচৰ এটা জেগাত আনি লওঁ কেছটো বোধ কৰোঁ বৰদৰদিন আজমল সাহাবৰ শিলচৰ নে কৰিমগঞ্জ ক'ৰবাত হৈছিল তেতিয়া তেখেতক সুবিধা দিবলৈ গোটেই কেছখিনি বিভিন্ন থানাৰ গোচৰখিনি এক জেগাত আনি লৈ থুপ খুৱাই লৈ এতিয়া বহি আছে চৰকাৰে একো দিগদাৰ কৰা নাই আমাৰ এতিয়া কেতিয়াবা আমাৰ মানুহক যিহেতু ভূপেন বৰা ডাঙৰীয়াক ধাক্কা ধাকি কৰি আঘাত কৰিছিল জামুগুৰি হাতত কেতিয়াবা তালে মাতে কেতিয়াবা যোৰহাটত পথ ভুল হ'ল কাৰণে ইফালে গ'ল সিফালে গ'ল বুলি কৈ তালে মাতে এতিয়া গুৱাহাটীৰ কেছটোৰ কাৰণে ইয়ালে মাতিছে তো আমাক মানে ব্যতিব্যস্ত হাৰাশাস্তি কৰিব বিচাৰে সেইটোৱে ক'ব লাগিব একেষাৰে ক'ব গ'লে 2006 চনত IMDT বাতিল কৰিম বুলি কৈ ৰাজনীতি কৰি ইফাল সিফাল কৰি টিকি আছে প্ৰকৃততে আমি যেতিয়া গাঁৱলৈ যাওঁ আমি দেখা পাওঁ পুৰণা পুৰণা মানুহবিলাকে কয় আমি গাই দামুৰি দিনৰ পৰাই কংগ্ৰেছটো কৰি আছোঁ আৰু তেওঁলোকে এতিয়াও ভোটৰ নিৰ্বাচনৰ দিনাখন গাই দামুৰি ক'ত আছে বুলি ইলেকশ্যন বুথত গৈ মানে বিচাৰি ফুৰে সেই গতিকে কংগ্ৰেছ আমাৰ ভাৰতবৰ্ষৰ মানুহৰ দেহত আছে সেই গতিকে এইটো DNA হয় কংগ্ৰেছটো এইটো আঁতৰাব নোৱাৰে কোনো ৰামেশ্বৰতলী কেলে নিদিলে বুলি বিভিন্ন জাতীয় সংগঠনবিলাকে BJP মুৰ্দাবাদ ভৱেশ কলিতা মুৰ্দাবাদ দি আছে সেই গতিকে একো অসুবিধা হ'ব নালাগে দেৰিকৈ হ'লেও ইতিমধ্যে BJPয়ে প্ৰচাৰ অভিযান আৰম্ভ কৰিছে তেওঁলোকে আমিওতো কৰি আছোঁ আমিতো BJPৰ বিৰুদ্ধে এতিয়া তেওঁলোকে 2014 চনত প্ৰধানমন্ত্ৰীয়ে 15 আগষ্ট দিনা কৈছিল যে ভাৰতবৰ্ষ ইমানখিনি দে আগবাঢ়িলে সেইখিনিৰ কাৰণে পুৰণা প্ৰধানমন্ত্ৰীসকল আগৰ সকলো চৰকাৰকে ধন্যবাদ দিব লাগে এতিয়া তেওঁ সেইটো পাহৰি গ'ল কয় এতিয়া 60 বছৰ একো কৰা নাই সেইটোতো একেবাৰে অসত্য কথা কৈ আছে আমি সেইবিলাক কথা কৈ কৈ প্ৰচাৰ চলাই আছোঁ পেলাই পাব পাৰি বুলি কয় এতিয়া 22,000 মানুহৰ তথ্য ছমাহ লাগে তেওঁক নিৰ্বাচন পাৰ হৈ যাব কা কোনে কোনে মানে ইলিগেল কামৰ বিৰুদ্ধে ডনেশ্যন দিলে যিটো আপোনাৰ এই যিটো আমাৰ মানে কি কয় ইলেক্ট্ৰেল বণ্ড সেই গতিকে এইটোতো গোটেই প্ৰশাসনটোকে তেওঁলোকে বেকা কৰি লৈছে তেওঁলোকে জয় কৰিবলৈ ED CBI এইবিলাকতো BJP পাৰ্টিৰ এইবিলাক চাওক BJP পাৰ্টিৰতো এইবিলাক অংশীদাৰ হয় মানে যেনে তেনে গণতন্ত্ৰত দবাবলৈ আৰু সেই গতিকে এইবিলাক ব্যৱস্থা